কৰা আৰু সিদ্ধ হোৱা। মোৰ আৰু তোমাৰ মাজত আব্ৰাহামক আমাৰ পিতা কি কৈছে, ঈশ্বৰ জিহুৱাই কৈছে যে তোমাক আমি মই বৃদ্ধি কৰিম আৰু তোমাৰ নামত মই দুটা বৃহৎ জাতি উৎপন্ন কৰিম বুলি আছে। নামতেই আছে সকলোবোৰ, কাৰণ নামতেই মই কৈছোঁ যি নাম সেয়ে কাম হ'ব। আৰু সেইবাবে স্বৰ্গদূতে তেওঁৰ নাম ইজৰাইল ৰাখিলে। ইজৰাইলৰ অৰ্থ হৈছে ঈশ্বৰৰ লগতো যুদ্ধ কৰা আৰু মানুহৰ সৈতে যুদ্ধ কৰিও তেওঁ বিজয়ী হোৱা, সেইকাৰণে তেওঁৰ নাম ইজৰাইল ৰাখিলে। এই ঘটনাটোৰ পিছত বহু বছৰ পিছত জাকুবে বিয়া কৰিলে। বিয়া কৰা সেই পত্নীজনী আছিলে ৰাহেল। ৰাহেলো এতিয়া প্ৰেগনেঞ্চি হ'ল, অৰ্থাৎ ডেলিভাৰী হ'ল। ঘটনাটো লিখিছে 35:16 পদত কি লিখিছে আহক আমি পঢ়িছোঁ। তাৰপিছত জাকুব আৰু তেওঁৰ লোকসকলৰ সৈতে বেটলেহৰ পৰা যাত্ৰা কৰিলে। তেওঁলোকে ইফ্ৰাত পাবলৈ কিছু বাট থাকোঁতে ৰাহেলৰ প্ৰসৱ বেদনা আৰম্ভ হ'ল আৰু তেওঁ বৰকৈ কষ্ট পাবলৈ ধৰিলে। প্ৰসৱৰ কালত তেওঁৰ বেদনা যেতিয়া ভীষণ বাঢ়ি গ'ল, তেতিয়া ধাত্ৰীয়ে তেওঁক ক'লে ভয় নকৰিবা, কিন্তু এইবাৰো আপোনাৰ এটি পুত্ৰ সন্তান হ'ব। কিন্তু ৰাহেলৰ মৃত্যু হ'ল। প্ৰাণ ত্যাগ কৰাৰ সময়ত তেওঁ সেই পুত্ৰৰ নাম বিননী ৰাখিলে। বিননীৰ শব্দৰ অৰ্থ হৈছে মোৰ দুখৰ সময়ৰ সন্তান বুলি ৰাখিলে। কিন্তু তাৰ বাপেকে হ'লে তাৰ নাম বিনামী ৰাখিলে। তেওঁৰ বাপেক কোন মই ক'লোৱে, জাকুব। জাকুবে জানে মানুহৰ নামৰ ভেলু আচলতে কি, মানুহৰ নামৰ মূল্য কি, সেইবাবে তেওঁ জানে। আৰু সেইবাবে তেওঁ মোৰ দুখৰ সন্তান ৰাখিব নেকি, নাৰাখে নহয়, সেয়া সেইকাৰণে ৰাখিলে বিনামী ৰাখিলে। বিনামীৰ অৰ্থ হৈছে ঈশ্বৰ জিহুৱাৰ সুহাতৰ সন্তান। কি ৰাখিলে, ঈশ্বৰ জিহুৱাৰ সুহাতৰ সন্তান বিনামীন ৰাখিলে। কাৰণ জাকুবে জানে, মানুহৰ নামত কি আছে, মানুহৰ নামত কি আশীৰ্বাদ পায়, একচুৱেলি কি হয় তেওঁ জানে। আৰু সেইকাৰণে তেওঁ মোৰ দুখৰ সন্তান বুলি নাৰাখি ৰাখিলে, ঈশ্বৰৰ সুহাতৰ সন্তান বুলি ৰাখিলে। এই মানুহৰ নাম সলনি কৰা কনচেপ্টটো অকল পুৰণি নিয়মতে লিখা নাই, নতুন নিয়মতো আমি দেখিবলৈ পাওঁ। ঈশ্বৰ জিহুৱা যীশুখ্ৰীষ্টই বহুতৰে নাম সলনি কৰি দিছে। উদাহৰণস্বৰূপে মঠি লিখা 16:13 পদত লিখিছে চিমনৰ নাম সলনি কৰি দিলে। চিমনৰ নাম কি আছিল আহক আমি পৰিচাওঁ, কিয় সলনি কৰিল আহক আমি পৰিচাওঁ। তাৰপাছত যীশুৱে যেতিয়া চিৰাজিয়া ফিলিপিৰ অঞ্চললৈ গ'ল, তেতিয়া শিষ্যসকলক তেওঁ সুধিলে মানুহৰ পুত্ৰ কোন, এই বিষয়ে লোকসকলে কি বুলি কয়। তেওঁলোকে ক'লে কোনে কয় বাপ্তিস্মা দেউতা জোহন, কোনোৱে এলিয়ে, আন কোনে জিৰিমীয়া ভাৱবাদীসকলৰ এজন বুলি কয়। তেতিয়া তেওঁলোকক সুধিলে কিন্তু তোমালোকেনো মোক কোন বুলি ভাবা। তেতিয়া চিমন পিতৰে উত্তৰ দি ক'লে আপুনি সেই অভিষিক্তজন অৰ্থাৎ খ্ৰীষ্ট, জীৱন্ত ঈশ্বৰৰ পুত্ৰ। তেতিয়া যীশুৱে উত্তৰ দি তেওঁক ক'লে 12 জোনাৰ পুত্ৰ চিমন তুমি ধন্য, কিন্তু তেজ আৰু মাংসই তোমাৰ আগত এই কথা প্ৰকাশ কৰা নাই, কিন্তু স্বৰ্গত থকা মোৰ পিতৃহে প্ৰকাশ কৰিলে। মই তোমাক কওঁ যে তুমি পিতৰ অৰ্থাৎ শিল, আৰু এই শিলৰ ওপৰত মই মোৰ মণ্ডলী স্থাপন কৰিম। হালেলুয়া। ইয়াত দেখিবলৈ পালোঁ চিমনৰ নাম সলনি কৰি দিলে আমাৰ যীশুখ্ৰীষ্টই। চিমনৰ নামটো ধুনীয়া, অৰ্থও ধুনীয়া। তেওঁৰ অৰ্থটো হৈছে ঈশ্বৰে শুনিলে, পৰমেশ্বৰে শুনিলে। চিমনৰ অৰ্থ হৈছে ঈশ্বৰে শুনিলে, ধুনীয়া শব্দ। কিন্তু ধুনীয়া এই নামৰ সৈতে ঈশ্বৰৰ যিটো আশীৰ্বাদ আছে, ঈশ্বৰৰ যিটো অভিষেক আছে, সেই অভিষেকৰ লগত এই নামটো মিল খোৱা নাই। তেওঁ অভিষেকটো বেলেগ, তেওঁ কি বনাব বিচাৰিছে, যীশুখ্ৰীষ্টই তেওঁক বনাব বিচাৰিছে বিশ্বাসত দৃঢ় বনাব বিচাৰিছে, বিশ্বাসত তেওঁক শিলৰ সমান বনাব বিচাৰিছে। আৰু সেইকাৰণে তেওঁৰ নামটো সলনি কৰিবলগীয়া হ'ল, আৰু সেইবাবে যীশুখ্ৰীষ্টই তেওঁৰ নাম চিমনৰ পৰা পিতৰ ৰাখিলে, কাৰণ তেওঁক বিশ্বাসত দৃঢ় বনাব, আৰু সেইবাবে তেওঁৰ নাম কি ৰাখিলে, পিতৰ ৰাখিলে। এনেদৰে নতুন নিয়মত বহুতৰে নাম চেঞ্জ কৰি দিয়া আমি দেখিবলৈ পাওঁ। যেনেধৰণে পৌলৰ নাম আছিল চৌল, তাৰপিছত আমি পৌল কৰি দিলে, বহুতৰে নাম চেঞ্জ কৰি দিছে। কাৰণ আপোনাৰ যিটো নাম, সেই নামৰ ওপৰতে ঈশ্বৰৰ বিশেষ কাম আছে। যদি আপোনাৰ নাম কিবা অৰ্থহীন নাম হয়, গাধ গৰু হয় বা কিবা এটা বেলেগ অৰ্থহীন নাম, আমি বহুতেই নাম দিওঁ নহয়। যদি ক'লা দেখি পায় তেতিয়াহ'লে কালো দেই, যদি বগা দেখে বগা দেখি পায়, যদি কালে লালে এইবোৰ নাম ৰাখে, এইবোৰ অৰ্থহীন নাম। চুনু মুনু ধুনু এইবিলাক কি, একচুৱেলি একো অৰ্থ নাই। যদি অৰ্থহীন মিনিংফুল হয় তেতিয়াহ'লে ঈশ্বৰে সেই নামৰ ওপৰত আশীৰ্বাদ দিব, সেই নামৰ ওপৰত অভিষেক দিব। যদি আপোনাৰ নাম পোহৰ হয়, যদি আপোনাৰ নাম উজ্জ্বল হয়, যদি আপোনাৰ নাম উত্তম হয়, যদি আপোনাৰ নাম জোহন, পিতৰ, জাকুব, ইজৰাইল, আব্ৰাহাম, যদি কিবা এটা নাম হয় বাইবেলৰ পৰা নাম হয়, তেতিয়াহ'লে আপোনাৰ সেই নামৰ ওপৰত বিশেষ আশীৰ্বাদ দিব। যদি আপুনি পিতৰ হয়, আপুনি এনেই যাহা তাহা বিজনেছমেন হয়, তেতিয়াহ'লে আপোনাক আশীৰ্বাদ নিদিব। আপোনাৰ নামৰ সৈতে আপোনাৰ কামটো মিলা নাই, আপোনাৰ নামৰ সৈতে কামো মিলিব লাগিব, তেতিয়াহে ঈশ্বৰে আশীৰ্বাদ দিব। আৰু এইদৰেই বহুতৰে নাম আমি চেঞ্জ কৰি দিয়া দেখিবলৈ পাওঁ। সেইকাৰণে ঈশ্বৰ জিহুৱাই কৈছে আপোনাৰ নামটো পৰিপাতি হ'ব লাগিব। আৰু এতিয়া বহুতে ক'ব যে যিবিলাক জোহন, পিতৰ, জোনাথন, সেইবিলাক দেখোন দাৰু খাই আছে, মদ খাই আছে, ভাং খাই আছে, বিড়ি খাই আছে, বহুতেই উল্টা চিধা কাম কৰি আছে, কাৰণ বহুতেই মাক দেউ
দেউতাকে এনেই বাইবেলৰ পৰা কিবা এটা চাই পেলাই নামটো ৰাখি দিয়ে, মানে এটা খ্ৰীষ্টান নাম হওক বুলি। কিন্তু তেনেদৰে নহয়, ল'ৰা ছোৱালীয়ে সেই নামৰ অৰ্থটো কি এই বিষয়ে জানিব লাগিব, তেতিয়াহে সেই আশীৰ্বাদটো পাব। এনেই যাহা তাহাঁ নাম ৰাখি দিয়াৰ পিছত তেওঁ নিজৰ নামৰ অৰ্থটো কি সিয়ে নাজানে, তেতিয়াহ'লে তেওঁ যাহা তাহাঁ কামবোৰ কৰিবই। আৰু সেইবাবে মাতৃ পিতৃসকলে বাইবেলৰ পৰা যিটো নাম ৰাখিব তাৰ অৰ্থ জানিহে নাম ৰাখিব লাগিব। আৰু সেই নাম যদি আপোনাৰ নাম এতিয়া অৰ্থহীন কিবা এটা নাম আছে, আপোনাৰ নাম চুনু বা মুনু বা ধুনু বা যিয়েই নহওক, আপোনাৰ নাম গুলালু বা আপোনাৰ নাম কিবা হয়, তেতিয়াহ'লে আপুনি সেই নামটো চেঞ্জ কৰি দিব লাগিব, নহ'লে আপুনি আশীৰ্বাদ পাব নোৱাৰে। কাৰণ ঈশ্বৰেই কৈ আছে বা বাইবেলেই কৈ আছে সেই কথাটো যে আপোনাৰ নাম সলনি হ'ব লাগিব, তেতিয়াহে ঈশ্বৰে আশীৰ্বাদ দিব পাৰিব। আপোনাৰ যদি অৰ্থহীন নাম, সেই অৰ্থহীন নামটো কেনেকৈ সলনি কৰিব, আপোনাৰ জীৱনত ঈশ্বৰ জীৱৰ কি অভিষেক আছে, কি আশীৰ্বাদ আছে, তেওঁক কেনেকৈ চিনি পাব, যদি অভিষেকটোক চিনি পাই যায় তেতিয়াহ'লে আপোনাৰ নাম কি ৰাখিব, ছেলফি লোৱাটো পাপ নেকি, ছেলফি ল'লে কি হ'ব পাৰে আপোনাৰ জীৱনত, ইয়াৰ বিষয়ে যদি নাজানে নেক্সট ভিডিঅ'ত বনোৱা হ'ব। যীশুখ্ৰীষ্টক কিন্তু স্বৰ্গত বেলেগ নামেৰে মতা যায়, সেই নামটো কি আপুনি নাজানে, গতিকে নেক্সট ভিডিঅ'ত ইয়াৰ বিষয়ে বিষমভাৱে আলোচনা কৰিম, গতিকে ছাবস্ক্ৰাইব কৰি ৰাখিব। আমি শেষত জানো আহক, আমি যীশুখ্ৰীষ্টৰ নাম কিয় যীশু ৰাখিলে, তেওঁৰ নাম বেলেগো ৰাখিব পাৰিলে, জোহন ৰাখিব পাৰিলে হয়, যীশুৱে ৰাখিব পাৰিলে হয়, কিন্তু কিয় যীশুৱে ৰাখিলে এই নামটো, কিন্তু পৃথিৱীৰ মানুহে ৰখা নাই, এইটো স্বৰ্গত দুটাই ৰাখিছে। স্বৰ্গত আলোচনা হৈ গ'ল, ঈশ্বৰ যীহুৱাই ঘোষণা কৰিছে তেওঁৰ নাম যীশুৱে ৰাখিব লাগিব। যীশুখ্ৰীষ্টৰ অৰ্থ কি, যীশুখ্ৰীষ্ট যিটো শব্দ হিব্ৰী হৈছে য়েশুৱা, আৰু য়েশুৱা শব্দটো ক'ৰ পৰা আহিছে, য়াছা শব্দৰ পৰা আহিছে। য়াছা শব্দৰ অৰ্থ হৈছে টু ডেলিভাৰ, টু হেল্প, টু ছেভ, টু গিভ ভিক্টৰী, টু হিল, টু মেক ছিকিউৰ, টু গিভ লাইফ, টু গিভ ৱে, অৰ্থাৎ সুৰক্ষিতদাতা, মুক্তিদাতা, উদ্ধাৰ কৰা, অৰ্থাৎ সুস্থকৰ্তা, সকলোবোৰ অৰ্থ এটা শব্দতে আছে। যদি কোনোবা পাপী মানুহে কয় হে যীশু, তেতিয়াহ'লে তেওঁ পাপৰ পৰা মুক্ত পাব। কোনোবাই যদি বেমাৰীয়ে কয় হে যীশু, তেতিয়াহ'লে ডক্টৰৰ সমান যীশুখ্ৰীষ্টই কাম কৰিব। কোনোবাই যদি পৰি আছে, তেওঁ যদি কয় হে যীশুখ্ৰীষ্ট, তেওঁ উদ্ধাৰ পাব। এই সকলোবোৰ তেওঁৰ নাম হৈছে যীশুখ্ৰীষ্ট। অৰ্থাৎ আমাৰ এই পৃথিৱীত যিমানবোৰ দৰকাৰ মানুহক লাগে, সেই সকলোবোৰ যীশুখ্ৰীষ্টই কৰিব। গতিকে যীশুখ্ৰীষ্টই ডক্টৰ, ইঞ্জিনিয়াৰ, সকলোবোৰ যীশুখ্ৰীষ্টৰ অৰ্থ তেওঁৰ নামতে সোমাই আছে। আৰু সেইবাবে তেওঁ লিখিছে মঠি 1:21 লিখিছে, স্বৰ্গদূতে ক'লে তেওঁ এটি পুত্ৰ প্ৰসৱ কৰিব আৰু তুমি তেওঁৰ নাম যীশু থবা, কাৰণ তেওঁৱেই নিজৰ লোকক তেওঁলোকৰ পাপসমূহৰ পৰা মুক্ত কৰিব। দেখিলে এই নামটো পৃথিৱীৰ লোকে বাছি দিয়া নাই, তেওঁৰ নামটো স্বৰ্গতে বাছি দিয়া হৈছে। আৰু স্বৰ্গৰ পৰাই বাছনি হয় পৃথিৱীত তেওঁৰ নাম ৰখা হৈছে যীশু। যীশুটোৰ অৰ্থ এইটো বহুত মিনিংফুল। নেক্সট ভিডিঅ'ত আপোনালোকে সকলোৱে চাই থাকিব যে আপোনাৰ নাম বা আপোনাৰ অভিষেক কেনেকৈ আপুনি চিনি পাব, তাৰ বাবে বিষমভাৱে আলোচনা কৰা হ'ব। আপুনি ছেলফি ল'লে পাপ হ'ব নেকি, ইয়াৰ বাবে বিষমভাৱে আলোচনা কৰা হ'ব। গতিকে নেক্সট ভিডিঅ'ত সকলোকে লগ পাম। সকলোকে ঈশ্বৰে আশীৰ্বাদ কৰক। প্ৰেইজ দ্য লৰ্ড, আমেন।